যেনেকুৱা ৰাইজৰ সহায় সহায়তা ইতিমধ্যে পাইছোঁ, গোটেই পূজা যে দুদিন তিনিদিন চাৰিদিন হ'ল, আজিও তেনেকুৱাই পাম। আমাৰ যে ধৰণৰ চাবলগীয়া বস্তুবিলাক আছিলে, ফায়াৰ এমাৰ্জেঞ্চি, ইলেক্ট্ৰিচিটি কানেকশ্যনছ, এছ ডি আৰ এফ, এন ডি আৰ এফ, লাইটিং কৰা গোটেই বস্তুটো আমি ভালকৈ তদাৰক কৰিছোঁ আৰু মই আশা কৰোঁ যে ৰাইজৰ সহযোগত ধুনীয়াকৈ আমাৰ ইমাৰ্চন প্ৰচেছটো শেষ হৈ যাব। ৰাতি হ'ব, অলপ ৰাতি হ'ব। আমাৰ বহুত ধৰণৰ পূজা সমিতি আছে, সকলোৰ লগত আমি কথা পাতি আছোঁ। পাণ্ডুঘাটত ইতিমধ্যে ষ্টাৰ্ট হোৱা নাই, অলপ পিছত ষ্টাৰ্ট হ'ব। ইয়াত আমাৰ 12টা 13টা হৈছে। আমি অনগ্ৰাউণ্ড যিমান আমাৰ থানা আছে এইবিলাক টাচত আছে, যাতে সোনকালে সোনকালে আৰু শৃংখলাবদ্ধভাৱে পঠাব পাৰে। আমাৰ প্ৰশাসন, মেডিকেল টীম চবেই ইয়াত আছে। আশা কৰোঁ যে ভালকৈ আমি যিমান আৰ্লি পাৰোঁ আমি হেৰি কৰিব পাৰোঁ। দেখিবলৈ পোৱা গৈছে নিৰাপত্তা যিটো দিশ অধিক কটকটীয়া কৰি তোলা হৈছে, অধিক সংখ্যক আৰক্ষী মোতায়েন কৰা হৈছে। এইটো মোষ্টলি আপোনাৰ ল' এণ্ড অৰ্ডাৰ পইণ্ট অফ ভিউ, ট্ৰেফিক পইণ্ট অফ ভিউ, আৰু কোনো ধৰণৰ আপোনাৰ ভিৰ যেতিয়া ৰাইজৰ থাকে, কিছুমান মিছক্ৰিয়েণ্ট বা এণ্টি ছ'চিয়েল এলিমেণ্টো সোমাই যাব পাৰে। তো এইচব বস্তু পাৰ্চপেক্টিভত ৰাখি প্ৰিপেৰেশ্যনছবিলাক কৰা হৈছে আৰু আমি চাই আছোঁ, ৰাইজৰ লগতো টাচত আছোঁ, ভাবোঁ যে ভালকৈ হৈ যাব। নষ্টালজিয়া আছে আৰু এইবাৰ খুব ভালকৈ গুৱাহাটী, ময়ো প্ৰথমবাৰ মোৰ পূজা গুৱাহাটীত হ'ল। বিভিন্ন ধৰণৰ আপোনাৰ পুৰণা যে পূজা সমিতিবিলাক আছে তাত গ'লোঁ, খুব ভাল পাইছোঁ যে ইতিহাস ইমান পুৰণা আৰু ইমান উৎসাহিতভাৱে ৰাইজ ইয়াত চেলিব্ৰেট কৰে। আশা কৰোঁ নেক্সট ইয়াৰ আৰু অলপ এক্সপ্ল'ৰ কৰিব পাৰোঁ।